Namaskar, selamat datang di Hokolo ke Mor Notun Eta Video Loi. Aku pun Hokolo ini sebuah besi balas ya, ambil botolan balas so, aku ikutin sih mau tuh video dia kan, ya jadi itu sekolah kulile, aku rati puah imane lora loi koi. Oh iya, homoy rati puah suatu solisman bisa, ya karena pak kord homaya so. Ibale alu aru motor boil hobo disu rati kuah bhat aru kumni kuah pothabo lagi bo hati jono aru tipinoto bodhai bhat kumni edim aru hati jono itia udhai nai hati jono udhai diu mosom ibale jon aru ibale jon lora lori ke bhat sobji khiniyo banalu aru ihor dujonok ipale saho di dilu khabo aru etia bhato olop olop ke di dio jehetu gote din tu skulot thakibo olop bhat khoja tu bhal hoy ekone aru etia bhato logot ase alu aru motor ghumuni take etia bhat khini bari dio pisot lok paisu ভালে ইহ দুজনে আ ভাত খাই আছে ভাত দি দিলো ইসান ভালে ভাত খাই আছে না স্কুল যাব লাগব না আই ভালে মুসম হাই দি ইহ দুজনক ভাত খাব দি দিছো আৰু এতিয়া মৌসুমন হয় ইসানৰ বুকস খিনি মই ফালে ৰেডি কৰি দি দিও মৌসুমেটো নিজে ৰেডি কৰিব পাৰে টাইম টেবুল খিনি ইহ দুজনী ফালে ভাত খাই আছে আৰু ইয়াই ফালে দেখিছে এখন বিছনাত এখিনি হৈছে মৌসুমৰ ড্ৰেছ আৰু এখিনি হৈছে ইসানৰ ড্ৰেছ এয়া এখন বিছনাত ৰেডি কৰি ৰাখি দিছো আৰু মাকবৰ স্কুল খোলাৰ লগে লগে ইমানে ব্যস্ত হ'ব লগা হৈছে মই বুলি নহয় সকলো মাক কে জি হকল লড়া সলি স্কুলত যায় এতে বহুত ব্যস্ত হব লাগা হয় ৰাতি পুৱা আৰু সকল বুজি পাব কিমান ব্যস্ততা হয় মাক সকলৰ আৰু ভাল লাগে যেতিয়া স্কুল বন্ধ হয় তেতিয়া ইমানে বেয়া লাগে যে মানে বিছি ভাগ সময় এনে থাকিব লাগিয়া হোৱা নিচিনা লাগে মানে কাম যেন একোৱে নাই এনেকুৱা অনুভৱ হয় স্কুল খোলাৰ লগে লগে ভাল লাগে অলপ নিজেও ব্যস্ত হৈ থাকিব পৰা যায় লড়া সলি কেইটাৰ লগত সেয়াই আৰু এতিয়া এফালে মৌচুম কি মৌচুম বুলি কৈ আছো বাৰে বাৰে ইছানৰ বুকছখিনি মই এতিয়া ৰেডি কৰি দি দিওঁ কোভিডৰ কাৰণে প্ৰায় কেইমাহে স্কুল বন্ধ হৈ আছিলে আৰু জানে ল'ৰা ছোৱালীবোৰে স্কুল বন্ধ হ'লে পঢ়িবলৈ একেবাৰে টান পায় ইছানৰ সেয়াই হৈছে গোটেইখিনি পাহৰি যোৱাৰ নিচিনা হৈছে সেইকাৰণে কেইদিন ভালেখিনি টাইম দিব লগা হৈছে আৰু সেই মোজা পিন্ধিলে ৰুমাল ভৰাই ল'লে আৰু ইফালে দেখিছে মৌচুমে টাই বান্ধিব খুজি আছে কিন্তু টাইডালে সি বান্ধিব নাজানে এতিয়াও ইয়াত দেখিছেনে ডিঙিত টাইডাল ওলমাই লৈ এনেদৰে আছে কিন্তু টাইডাল সি বান্ধাই নাই এতিয়াও বান্ধিব নাজানে ইমানেই শিকাই আছোঁ তথাপি সি টাইডালেই বান্ধিব নাজানে
সদায় ময়ে বান্ধি দিব লাগে। আৰু ইফালে টাইম টেবুল ঠিক কৰি আছে মৌচুমে, এয়া দেখিছে। আৰু ইফালে ৱালখনতে টাইম টেবুলৰ মানে ৰুটিনখন মাৰি লৈছে, তেতিয়া সুবিধা হয়। যদি বহী এখনত লিখি থোৱা হয় তেতিয়া অলপ দিগদাৰ হয়, বিচাৰি ফুৰিব লাগে বা উলিয়াই মেলি চাই থাকিব লাগে। আৰু যদি ৱালত এনেদৰে মাৰি থোৱা হয় সুবিধা হয়, সেইকাৰণে ৱালখনতে মাৰি দিছোঁ। আৰু ইয়াৰ ইফালে সেই বেগত নিজৰ বস্তুখিনি ৰেডি কৰি ল'লে, লগতে টিফিনটোও সি নিজে ভৰাই ল'লে। আৰু ভালেখিনিয়ে কাম মৌচুমে এতিয়া নিজে কৰিব পাৰে। যেতিয়াৰ পৰা কৰোণা মহামাৰীয়ে আমাৰ সমগ্ৰ দেশতে সন্ত্ৰাসৰ সৃষ্টি কৰিলে আৰু লকডাউনৰ আৰম্ভ হ'ল, তেতিয়াৰ পৰাই যেন এই মাস্ক আৰু চেনিটাইজাৰ নামৰ বস্তুটো আমাৰ জীৱনৰ এক এৰাব নোৱাৰা অংগৰ নিচিনা হৈ পৰিল। আৰু ইহঁত দুজনক দেখিছে মই মাস্ক দি দিছোঁ, আৰু ইহঁতে কিন্তু মাস্ক মাৰিহে স্কুললৈ যায়। আৰু ঈশানে মাস্কখন ল'ব বিচৰা নাই, কাৰণ ভালেমান দিন হ'ল যে স্কুল নোযোৱা, সেইকাৰণে বহুতেই দিগদাৰ কৰে স্কুল যোৱাৰ সময়ত। ঈশানে এইকেইদিন এয়া বুজাই বঢ়াই তথাপি মাস্কখন দি দিলোঁ। সি নাজানো কিয় এনেকুৱা কৰিছে, আৰু ভালেমান দিন হ'ল যে স্কুল বন্ধ, সেইকাৰণে হয়তো, আৰু বহুত সৰুও হৈ আছে। স্কুল যোৱাৰ সময়ত ইমানেই দিগদাৰ দিয়ে সি, আৰু পঢ়াৰ সময়তো বিৰাটেই দিগদাৰ কৰে, সেইকাৰণে তাৰ লগত বেছি সময় দিবলগীয়া হৈছে এইকেইদিন মোৰ। এইবোৰ কাৰণতে মোৰ অলপ ভিডিঅ' দিয়া খেলিমেলি হৈ আছে, তথাপি চেষ্টা কৰি যাম যাতে ইহঁত দুজনকো সময় দিব পাৰোঁ আৰু আপোনালোকৰ বাবেও মই ভিডিঅ' কৰি যাব পাৰোঁ। আৰু ইয়াৰ এতিয়া পঠাই দিলোঁ ইহঁত দুজনক, ইহঁত দুজনক স্কুল পঠালোঁ। আৰু এতিয়া সময় 8 বাজিলে ৰাতিপুৱাৰ, যি ৰাতিপুৱা শুই উঠি দেখিছিলে মাত্ৰ একাপ লাল চাহ খোৱা, আৰু একোৱে খোৱা নাই, এতিয়া কিবা এটা খাই লওঁ, তাৰপিছত বাকী কাম বহুত আছে। এয়াই আমাৰ মাকবোৰৰ জীৱন, ৰাতিপুৱা শুই উঠাৰ পৰা। 12 বাজিলে, দুপৰীয়াৰ ভাত পানী বনাই আছোঁ। আৰু এইকেইদিন ইমানেই গৰম, দিনটো মানে কি ক'ম, অক্টোবৰ মাহ শেষ হ'বৰে হ'ল, আজি 29 তাৰিখ, তথাপি ইমানেই গৰম যেন অক্টোবৰ মাহ নৱেম্বৰ মাহ নহয়, যেন জুন জুলাই মাহ এনেকুৱা নিচিনা হৈ আছে এইকেইদিন। ইমানেই গৰম, ইমানেই ৰদ, নাজানো কিয় বা। আৰু ইয়াক দেখা দিছোঁ, বিৰাটে ৰদ, আৰু ৰাস্তাৰ কাম কৰি আছে যে গাড়ীৰ শব্দ শুনিব পাৰে। আজি মই বনালোঁ, ৰ'ব দেখাইছোঁ, এইফালে মূলাৰ ভাজি বনাইছোঁ, আৰু এফালে এইখিনি হৈছে গাৰো কচু, এয়া বইল দিছোঁ, এইখিনি তেলেৰে বনাম। আৰু যিসকলে চিনি নাপায় গাৰো কচু, মই ফটো এখন লগাই দিম। এতিয়া বৰ্তমান মোৰ ওচৰত নাই, মই গোটেইখিনি খাই শেষ কৰিলোঁ, তথাপি মই দেখাই দিছোঁ ৰ'ব, আন্ধাৰ হয় নেকি। এয়া এইকেইটা ৰাখি দিছোঁ, তিনিটা আনিছিলে, এয়া এইকেইটা ৰুই থ'ব লাগিব, মানে এইকেইটা মাটিত পুতি থ'লে গছ ওলায়, আৰু পিছত কচু হ'ব, মানে আলু খাব পাৰিম। আৰু এইকেইটাও তিনিটা আছে, এইকেইটাও ৰুই থ'ব লাগিব। মই কোনোবা এটা ব্লগত দেখাইছিলোঁ কাঠ কচু বুলি, সেইটো অলপ ৰঙা আছিলে, আৰু এইটো হৈছে এয়া দুধ কচুৰ নিচিনা। সেইকাৰণে মই মানে এইখিনি অংশ নাই খোৱা, ইয়াৰ পৰা ইফালে এইখিনি খাইছোঁ, আৰু এইখিনি নাই খোৱা, মানে আলুখিনি খাইছোঁ আৰু এইখিনি ৰাখি দিছোঁ। এইখিনি পুতি থ'ব লাগিব, এইখিনি পুতি থ'লে পিছত ইয়াৰ পৰা গজালি মিলে বুলি কয়, গছ হয় বুলি কয়, সেইকাৰণে এইখিনি ৰাখি দিছোঁ। আৰু সেয়াই, আজি ভবাই নাছিলোঁ যে ব্লগ বনাম বুলি, তথাপি হঠাতে এটা ব্লগ বনাই দিলোঁ, নাজানো। আপোনালোকে ঈশানহঁত স্কুলৰ পৰা আহি পালে, অলপ টাইম হ'ল আহি পোৱা, ভাত পানী খাই বৈ অলপ টাইম কাৰ্টুনো চালে, আৰু এতিয়া সময় 3:20 হৈছে। আৰু এইফালে ঈশান এয়া হোমৱৰ্ক কৰি আছে, হিন্দীৰ 1-2 কেইটা লিখিব দিছে, তাকে লিখি আছে সি।
যদি সোনকালেকে হোমকেইটা কৰাই নথওঁ, সন্ধিয়া হোৱাৰ লগে লগে বাহানা উলিয়াই মানে টোপনি কিবা কিবি এইবোৰ আৰু, সেইকাৰণে সোনকালেকে ভাবিছোঁ হোমকেইটা কৰাই থৈ দিওঁ। আৰু টিভিও চাব বিচাৰে কাৰ্টুন, সেইকাৰণে ইফালে ঈশান ঈশান ইফালে ইফালে এইয়া হোমক দিছে না মিছে, হিন্দি ওৱান টু কেইটা লিখিব দিছে, ওৱান টু টেন না। ঈশানে এতিয়া শিকি আছে, আমাৰ ঈশানে শিকি আছে। আৰু এনেদৰে যদি ইহঁতক ফুচলাই ফাচলাই নিশিকাওঁ ইমানে দিগদাৰ কৰে, লিখিব নিবিচাৰে, সেইকাৰণে এনেদৰে ইহঁতক শিকাব লাগে। আৰু যিহেতু সৰু ল'ৰা, খং ৰাগ কৰি যদি শিকাওঁ সিহঁতে বুজি নাপায়, সেইকাৰণে যিমান পাৰোঁ মৰমত শিকাব লাগে, সিহঁতে বুজি পায়। সেয়াই আৰু কিবা কিবি যদি হোমৱৰ্ক আছে সেইখিনি চেক কৰি ল'ব লাগিব, প্ৰথমতে এইখিনি লিখাওঁ। আৰু মৌচমহঁত গ'ল পাৰ্চেল এটা ৰিচিভ কৰিবলৈ, মৌচমহঁত আহি পালে। আৰু এয়া ঈশানে ইফালে বুকছ এৰি মৌচমে কি আনিছে চাব গ'ল।